কালার ইমান ধুনিয়া হৈছে অপমৰ গাঁৱৰ এটা উৎসৱ মিচিং মানুহৰ এটো পতা হয় এই পৰাগটোত মানে গোটেই গাঁৱৰ এখন গাঁৱৰ মানুহ মিলি মেলি ফূৰ্তি কৰা হয় তাতে কিছুমান নিয়ম থাকে গাঁৱৰ ডাঙৰীয়া থাকে সেই সকলোবোৰ কৰা হয় চ' আজি আপোনালোকক সেইখিনিকে অকণমান দেখুৱাবলৈ চেষ্টা কৰিম কি কি হয় আৰু মোৰ লগত গৈ আছে মা তাৰপিছত ইয়ো হয় আৰু ইয়াক চিনি পাবই সেইফালে লিখা খাই গৈ আছো আজি লীনাবাৰাতৰ লখিমপুৰত পৰাগ আমাৰ মিচিঙৰ গাঁৱত পতা এটা উৎসৱ আমি খাবলৈ গৈ আছো এইফালে ভাইটিয়ে গাড়ী চলাই আছে আৰু পৰাগৰ আগদিনাখন পতা হয় ডাঙৰীয়া সকাম আৰু সেই ডাঙৰীয়া সকামত ভকতসকলক ঢোল বজাই গুমৰাগ সন্মান কৰি পিনে আদৰি অনা হয় আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ডাঙৰ ডাঙৰ টাচুক দুটা বনাই থোৱা হৈছে মানে পৰাপং চকা ইয়াৰ চাৰিওফালে সকলোৱে ঘূৰি মেলি ফূৰ্তিৰে এপাক নাচা হয় আৰু তাৰপিছত ডাঙৰীয়া সকামটো পতা হয় আজি হৈছে পৰাগৰ ডে টু যোৱাকালি আপোনালোকে নিয়মখিনি থুলমূলকৈ অকণমান দেখিলে মই বহুত বেছি ভিডিঅ' নাই কৰা যিহেতু ৰাতি হৈ গ'ল ৰাতি হ'লে ভিডিঅ' কোৱালিটি বেয়া হৈছে চ' আমাৰ ঘৰত আপোনালোকে সৰু সৰু টাচুক দেখা পায় য'ত নেকি আমি পৰাপং চাকো আজি চাই লওক পূৰা ডাঙৰ টাচুক পৰাগৰ যিহেতু গোটেই গাঁওখনৰ কাৰণে পৰাপং চাকিব তাৰ কাৰণে আৰু মিচিং বোৱাৰীসকলে পৰাপং চাকি আছে ইয়াতে কিমান চাকিলে কিমান লিটাৰ চাকিলে এতিয়ালৈ 500 লিটাৰ কালাৰ ইমান ধুনীয়া হৈছে অপমৰ পুৰা অকণমান টেষ্ট কৰি চাওঁ গোটেইটো খাব নোৱাৰিম কাৰা দাকচোন কাৰা আছে এক নম্বৰটো নেকি পুৰা এক নম্বৰটো কাৰা হয় এইটো যদি মই খাই দিওঁ আৰু ভিডিঅ' কৰিব নোৱাৰিম চোন নাখাওঁ আৰু জোঠা কৰি দিলোচোন অলপ খাই লওঁ চ' আৰু চাই থাকক ভিডিঅ'টো আগলৈ এইফালে ডাঙৰ ডাঙৰ কেৰাহীত খানাবোৰ বনি আছে চাৰিওফালে পুৰা যুঁজা চলি আছে এয়া বনি আছে মাটি দালি আৰু গাহৰি মাংস চাগে মাটিমাহ আৰু গাহৰি মাংস আৰু ইফালে গোটেইখিনি ক্লজ আপ ভিউ এটা চাই লওক আৰু ইফালে এয়া কি ঔটেঙালত বনাইছো গাহৰি মাংস ঔটেঙাৰ লগত ডেকা গাভৰুসকলে অকণমান মোক সমৰ্থনা জনাম বুলি অকণমান আগত দেখিলে গুমৰাগ পাৰ্টি ষ্টেজত নাচি থকা মই অকণমানহে দেখুৱালো আৰু এইফালে গুমৰাগ পাৰ্টি আৰু নাচি পিনে ভাগৰ থাকিলে নে আৰু গুমৰাগ নাচাৰ ড্ৰেছটো অকণমান বেলেগ হয় চাওক তলৰ পৰা ওপৰলৈ আৰু এই ড্ৰেছটো কি কি হয় ইয়াই কৈ দিয়কচোন অকণমান এইটো মছাঙেগে একোলা মেখেলা মছাঙেগে এইটো চেগ্ৰে যিহেতু পৰাগটো আনন্দৰ উৎসৱ ফূৰ্তিৰ উৎসৱ আৰু খোৱাৰ উৎসৱ সকলোৱে মিলি মিলি খায়
সব খোৱা কি কি বনালে সেইখিনি দেখিলে আপং স্পেচিয়েলি পৰা আপোনাৰ কালাৰটো অথনি দেখিছিলে কি ধুনীয়া আৰু ৰঞ্জু আপং খাম এইটো আমাৰ একটা বুলি কয় ডাঙৰ ডাঙৰ পিচ গাহৰি মাংস এইটো একচুৱেলি একটা ৰাতি একটাটো ঔটেঙাৰ লগত যিটো বইল কৰে নিয়ম হয় নিয়মতে বনোৱা হয় আৰু এইটো মানে জাবৰ ৱাইন বুলিও কয় নয়া ৱাইন বুলিও কোৱা হয় ডাঙৰ এটা ডাঙৰ উৎসৱ পৰা আৰু ফার্স্ট টাইম মানে টাইল চাইছে মই এনজয় কৰিলো তো ইমানেই আজি মানে বস্তুখিনি চাই কেনেকুৱা পালে আপোনালোকে কমেন্ট সেকশন জনাবলৈ নাপাহৰি যিহেতু এইবোৰ ট্ৰেডিশ্যন